গুড মৰ্নিং বন্ধু বান্ধৱীসকল কি খবৰ আপোনালোকৰ ভালনে মই অন্যটা বিলে আপোনালোকক স্বাগতম জনাইছোঁ মই আজি ঘৰতে বনাব লৈছোঁ কোমোৰাৰ মিঠাই বলকচোন দেখাইছোঁ আপোনালোককো মই এডোখৰ কোমোৰা লৈছোঁ কোমোৰাডোখৰ লৈ পিনি বাকলিডোখৰ কাটি মেলি গুটিখিনিও কাটি লৈছোঁ মই গুটিখিনি উলিয়াই লৈছোঁ আপোনালোকে এনেদৰে গুচাই ল'ব গুটি এটাও নথব পেলাই দিব গুটিখিনি এয়া মোক কাটি মেলি হৈ গ'ল মই এতিয়াখিনি ধুই আনিমগৈ ভালকৈ এয়া মই ধুই মেলি আনিলোঁ এতিয়া ৰুকনিখনেদি এতিয়া ৰুকি ল'ম আপোনালোকে এনেদৰে মিহিকৈ ৰুকি ল'ব এয়া মোৰ ৰুকাটো হৈ গ'ল কোমোৰা পানীখিনি যাবলৈ এটা গামলা এটা লৈছোঁ তাতে কাপোৰ এখন দি লৈছোঁ মই পানীখিনি নালাগে অকল কোমোৰাখিনিহে লাগে এতিয়া চেপি ল'ম টানকৈ আপোনালোকে কোমোৰা পানী অকণমানো নথব নহ'লে মিঠাইটো খাবলৈ টেষ্ট নালাগিব চাওকচোন মই ইমান ধুনীয়াকৈ চেপি লৈছোঁ আপোনালোকে এনেদৰে টানকৈ চেপি ল'ব মই পানী অকণমানো থোৱা নাই এয়া মোৰ চেপি মেলি হৈ গ'ল চাওকচোন ইমান ধুনীয়াকৈ লাডু বনি গ'ল কোমোৰাটো এতিয়া মই গামলাটোত উলিয়াই লৈছোঁ মই এতিয়া ইয়াত চেনি আধা বাটি দিম আপোনালোকে যিমান পৰিমাণৰ মিঠাই খায় সিমান দি ল'ব পাৰে চেনিখিনি ইয়াৰ লগত ভালদৰে মঠি ল'ব যাতে চেনি পানীখিনি ওলায় এয়া চাওকচোন ইমান ধুনীয়া পানী হৈ গৈছে আপোনালোকে এনেদৰে ভালদৰে মঠি ল'ব এতিয়া মই কেৰাহীখন গৰম কৰি লৈছোঁ কেৰাহীখনত ঘিউ এচামুচ দিম এতিয়া মই ইয়াত কোমোৰাখিনি ঢালি দিম এইখিনি আপোনালোকে ভালদৰে লৰাই থাকিব যাতে কোমোৰা কেঁচা গোন্ধটো যায় এতিয়া মই ইয়াত ইলাচি কেইটামান পিচি লৈছিলোঁ ইয়াতে দি লৈছোঁ ইয়াত এতিয়া মই নাৰিকল পাউডাৰ 3 চামুচ দিম এতিয়া নাৰিকল পাউডাৰ দিয়াৰ পিছত মই আকৌ ভালদৰে লৰাই লৈছোঁ
এতিয়া মই পাউডাৰ গাখীৰ 3 চামুচ দিম পাউডাৰ গাখীৰটো দিলে মানে মিঠাইটো ভাল হয় এইটো কিন্তু নিদিয়াকৈ নাথাকিব আপোনালোকে এইটো দিবই লাগিব পাউডাৰ গাখীৰটো দিলে মানে খাবলৈ সোৱাদ হয় মিঠাইটো এইখিনি আকৌ ভালদৰে লৰাই লৈছোঁ মই আপোনালোকে এনেদৰে ভালকৈ লৰাই থাকিব এতিয়া মোৰ চাওকচোন কেৰাহীত অকণমানো লাগি ধৰা নাই ইমান ধুনীয়াকৈ গোল বনি গৈছে এতিয়া মই মিঠাইটো অকণমান ঠাণ্ডা হ'বলৈ দিম আপোনালোকে মিঠাইটো বেছি ঠাণ্ডা হ'বলৈ নিদিব অলপ গৰম হৈ থাকোঁতে বনাব আপোনালোকে মিঠাইটো মই এইটো ষ্টাইলত মিঠাইটো বনাইছোঁ আপোনালোকে মিঠাইটো গোলো বনাব পাৰে বা বেলেগ ডিজাইনো বনাব পাৰে মই এনেকুৱাকৈ দীঘলকৈ বনালোঁ অলপ এয়া মোৰ মিঠাই বনোৱা হৈ গৈছে এয়া চাওক ইমান ধুনীয়া হৈ গৈছে মই ইয়াৰ ওপৰত এতিয়া অকণমান নাৰিকল গুড়া অলপ ঢালি দিম এয়া চাওক মিঠাই হৈ গৈছে আপোনালোকে এনেদৰে ঘৰতে বনাই পিনি খাব পাৰে কোনো ক'ব নোৱাৰে যে এইটো কোমোৰাৰ মিঠাই হয় বুলিকে কোমোৰাৰ পৰা বনোৱা মিঠাই আৰু মই ভিডিঅ'টো যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিবা আজিলৈ বাই বাই